আলি তই এড্ৰেছটা দে আই সাহস আছে মই গুৱাহাটী আছো অধিকাৰ মই যদি ত্যাগ কৰি তহঁতে বাংলাদেশা বাংলাদেশম খুলিবি তহঁতৰ কাৰণে এইবিলাক হয় চিধা চিধি কৈ দিছো আনাৰ হুছেন আলী মল্লা বুলি কৈ দিছো তহঁতে মল্লা বাংলাদেশত মল্লাগিৰি দেখুৱাবি অসমত দাদাগিৰি নেদখুৱাবি একদম চিধা চিধি কৈ দিছো মই গুৱাহাটী আছো তৰ যদি দম আছে কাণবাৰী মাৰিবলৈ দম আছে তই গুৱাহাটী আহা লাষ্ট গেটত আহা তাৰ দম যদি আছে আৰু তই এতিয়া এড্ৰেছ দিয়া মই তক উঠাই লৈ আহিম তাক দম দি আছা তই তক দি মই ভয় কৰো নেকি অদ্ভী নচলাবি আহ সকলোৱে ৰাইজক তেনেকুৱা সি নাই আচলতে মোক ক'বলগীয়া তেনেকুৱা বিষয় নাই মই অকণমান দুটাই দুই একে কম যিটো লৈ আপোনালোকে দেখা পাইছে ৰাইজে মই মদ খাম বুলি কৈছিলোঁ আৰু সেই বস্তুটো লৈ তোলফাল লাগি গৈছে সমগ্ৰ অসমত যে চুকুলে সঁচাই মদ খাইছে আচলতে বস্তুটো কি আছে মানুহে আজিকালি নিগেটিভটো বেছিভাগ চাই পজিটিভটো নাচায় সেইটো মই ভালকৈ জানো তাৰ কাৰণে এইবিলাক হৈ থাকে আজি মই যিটো কৈছিলোঁ কথাখিনি তাতে বহুত ধৰণৰ দুটা হয় মোৰ লগত অদ্ৱুণ্ডামি কৰিছিলে কিছুমান মানুহে সেইটো সঁচা কথা আৰু অদ্য়ুটলিম কাৰণে এই বস্তুটো হৈছে কিন্তু আচলতে মই অলপ খঙত আছিলোঁ খঙতে মানে বহুত মানে খং হৈছিলোঁ মই অলপ বহুত ধৰণে বহুত মোক জোকাৰি লৈ গৈছিল সেইকাৰণেহে মই এই খংটো হৈছিলোঁ যদি মোক ন জোকাৰিলে হয় মানুহে ফটো ল'ব কাৰণ মই মানুহৰ ওচৰততো মানুহ যাবই

ভালকৈ সুধিব মোক তেতিয়া যদি মই ৰেচপেক্ট নিদিওঁ তেতিয়াহে মোক ক'ব পাৰে তেতিয়া আপোনালোকে যি সেই কৰিব পাৰে কিন্তু মোৰ লগত আহাৰ লগে লগে যদি অভ্যন্ত আমি কৰে আচাৰ ব্যৱহাৰটো যদি বেয়া থাকে একচুৱেল মানুহৰটো খং হ'বই সেইকাৰণে আৰু সেই খঙে কাৰণে মই সেইকাৰণে মই সেইদিনা জোতা খুই তাক ক'বলৈ গৈছিলোঁ মইতো এনে যোৱা নাই ইমান মানুহৰ মাজতো ছুগেলী নাযায় সেইদিনা কিয় কৈছিলে মানুহে যিভাৱে ভাবক মই ক'বলগীয়া একো নাই কৰি থাকক ক'বলগীয়া আমাৰ একো নাই কিন্তু মই এদিন খং হৈছিলোঁ আচলতে মই কৈছিলোঁ যে যাম বুলি কৈছিলোঁ একচুৱেলি মই নাযাওঁ কামাখ্যাৰ কথা কৈছিলোঁ কিন্তু আজিলৈকে যোৱা নাই আৰু এইটো এটা আপোনালোকে ভাবিব চুগৰী আৰু কেতিয়াও নাযায় হয় এনে ঘূৰিব ফুৰিব যায় মানুহে কিন্তু যিটো আপোনালোকে ভাবিছে চুগেলী যাব নেকি সঁচাই সেইটো আপোনালোকে বিশ্বাস কেতিয়াও নকৰিব আৰু মই যিখিনি বস্তুটো খাইছিলোঁ আমি অকণমান আকৌ খাই মই দেখুৱাই দিওঁ এইটো বস্তু আপোনালোকে সুধৈ চাব এই বস্তুটোৱেই মই খাইছোঁ বেলেগ খোৱা নাই আৰু এই বস্তুটো আপোনালোকে জানে তাত স্পষ্টভাৱে লেকা আছে ৰেড বল বুলি লেখা আছে আমি সেই ৰেড বলহে খাইছোঁ বেলেগতো খোৱা নাই আৰু সেইটো খোৱাৰ ই আছেতো সেইটোতো বেয়া বস্তু খোৱা নাই মই হয় খংগতে মই এটা কথা কৈছোঁ যে মই এইটো খাই আছোঁ খাবলৈ কৈছোঁ খাইছোঁ আচলতে মই কি খাইছোঁ এইটোহে খাইছোঁ আপোনালোকে জানে ইয়াৰ বাহিৰেটো একো খোৱা নাই মই ইয়াৰ পৰা একো খোৱা নাই মই এইটোৱে সেইটোতো বেয়া বস্তু নহয় মই আকৌ খাই আছো মই ৰেডবল খাইছিলো আপোনালোকে তৰ্ক বিতৰ্কত আহিব নালাগে কোনোবাই আচলতে মানুহ অভ্যন্তমি কৰিছিলে কাৰণে মই খঙত আছিলো আৰু সেই টেনশ্যনত মানে যেতিয়া মানুহৰ এটা টেনশ্যন মানে বেছিভাগ থাকেই চিন্তা চৰ্চাটো বেছি থাকে তেতিয়া মানে কি ক'ব কি নকয় তেনেকুৱা ধৰণৰ এটা ই হয় পৰিৱেশটো তেনেকুৱা ধৰণৰ হয় গতিকে আপোনালোকে যিটো পাইছে ভুল ধৰণা সেইটো মই সেইটো কাৰণে ৰিপ্লাই দিব লগা নাই আহিছোঁ ফেচবুকৰ লাইভত যে আপোনালোকে সেইটো শ্বেয়াৰ কৰি দিব মোৰ এইটো অফিচিয়েলি পেজ হয় আৰু যিবিলাক পেজ আছে আমি দেখা পাইছোঁ চুগেলী এটা দিছে সেইটো ফৰ্টি ফ'ৰ থাউজেণ্ড ই হয় পেজ বুলি দেখা পাইছোঁ সেইটো মানে ভুৱা বুলি কোৱা হয় সেইটো বেলেগে আই ডি ফেক আই ডি চলাই আছে আচলতে চুকুলিৰ আই আই টি হ'ল অফিচিয়েলি আৰু আমি সেইটো বিচাৰোঁ সকলো ৰাইজক যে আপোনালোকে বিতৰ্ক তৰ্ক বিতৰ্কত যাতে নাহে আৰু মই সেইটো কৈছোঁ আৰু মই সেইটো কাৰণে আজি মই ৰিপ্লাই দিবলৈ বাধ্য হৈছোঁ যাতে আপোনালোকে যাতে আমাক যাতে জোকাৰি নলয় আমি সেইটো কাৰণে অনুৰোধ জনাইছোঁ আপোনালোকে ভাল ব্যৱহাৰ কৰিব আমি ভাল ব্যৱহাৰ কৰিম আপোনালোকে যেনেকৈ ব্যৱহাৰ কৰিব আমি তেনেকুৱাই ব্যৱহাৰ কৰি দিম এইটোৱেহে মানসিক যি মানুহ যেনেকৈ ব্যৱহাৰ কৰে তাৰ হাতত তেনেকুৱাই ব্যৱহাৰ কৰে চিধা চিধি কথা এইটো কিন্তু সেই কথাটো আপোনাৰ আপোনালোকৰ মাজত মই বুজাই দিব খুজিছো যে আপোনালোকে যিটো দেখা পাইছিলে আৰু সেইটো আৰু কেতিয়াও নহয় আচলতে আৰু আপোনালোকে সেই বস্তুটো সকলোকে শ্বেয়াৰ কৰিব সেইটো মোৰ পেজ হয় আপোনালোকে ফল কৰিব আৰু শ্বেয়াৰ কৰিব মই এই পেজত যাতে আপোনালোকে সকলোৱে যাতে বস্তুটো যাতে এই বুল ধাৰণাটো যাতে মানুহে গম পায় মানুহক বুজাই দিয়াৰ কাৰণে মই অনুৰোধ জনাওক সকলোৱে ক'ব আনো আলি তোৰ এড্ৰেছ এটা দে আই তোৰ তৰ জল সাহক আছে মই গুৱাহাটী আছো এই মোৰ অধিকাৰ মই যদি দৰ্মত্যাগ কৰি তোৰ হাতত কিছু কৰিবলৈ আছা নেকি বাংলাদেশা বাংলাদেশাই অভ্যন্ত মিন খুলিবি তহঁতিৰ কাৰণে এইবিলাক হয় চিধা চিধি কৈ দিছো আনাৰ হুছেন আলী মল্লা বুলি কৈ দিছো তহঁতে মল্লা বাংলাদেশত মল্লাগিৰি দেখুৱাবি অসমত দাদাগিৰি নেদখুৱাবি একদম চিধা চিধি কৈ দিছো মই গুৱাহাটী আছো তৰ তোৰ দম আছে কানবাৰি মাৰিবলৈ দম আছে তই গুৱাহাটী আহা লাষ্ট গেটত আহা তাৰ দম যদি আছে আৰু তই সিহঁতে এড্ৰেছ দিয়া মই তক উঠাই লৈ আহিম তাক দম দি আছা তই তই কি মই ভয় কৰো নেকি অধভণ্টামি নচলাবি চিধা চিধি কৈ কৈ দিছো মোৰ হাতীত মোৰ অধিকাৰ আছে মই যিটো কৰো তহঁতে কি কৰিবি মই ভালকৈ ৰিপ্লাই দিবলৈ আহিছো তহঁতে অৰ্ধণ্টামি লগাই আহিছা অধি নচলাবি একদম চিধা চিধি কৈ দিছো তহঁতৰ কাৰণে এইবিলাক হৈ থাকে মানুহৰ লগত ব্যৱহাৰ আচাৰ ব্যৱহাৰটো ভালকৈ দেখুৱাবি চিধা চিধিকৈ কৈ দিছো কিন্তু তহঁতৰ ভাল লগা নাই তুমি আউট হৈ যা তোৰ কিয় আহিছে লাইভত আবুল তাবুল কিয় ভুগি আছে পিছে নে ভাল লগা ই নকৰিব মানুহে কিছুমানে অভ্যন্ত বিশ্ব নাই আৰু সেইকাৰণে মানুহৰ অলপ ই হয় খং হৈ যায় মানুহৰ এনে মানুহে খং নকৰে মানুহে গতিকে এইবিলাক যাতে অদ্ৱনামী যাতে কোনোবাই নকৰে মই সেইটো অনুৰোধ কৰি কৈ দিছো যাতে আপোনালোকে তৰ্ক বিতৰ্কত যাতে নাহে আপোনালোকে যদি তৰ্ক বিতৰ্কত আহে তেনেহলে মই তৰ্ক বিতৰ্কত আহিম আজিলৈ আপোনালোকে কয় যে নহয় যি হৈছে সেইটো হৈ গৈছে আৰু সেইটো যাতে নেক্সট নহয় হল আৰু কি আছে মইতো যিটো খাইছো সেইটো কৈ দিলো বা দেখুৱাই দিলো সেইটোৱে কৈছোঁ যে মানুহ আমাক কালি বহুত ধৰণৰ আমাক হয়তো ঘৰৰ পৰাও কিছুমান কৈছে বা বহুত ধৰণৰ মানুহে কৈছিল আৰু তৰ্ক বিতৰ্ক সেই বস্তুটো লৈ হৈছিলে আমাৰ বহুত ধৰণৰ ধৰক কথা আমাক বুজাইছে বা বহুত ধৰণৰ কথা হৈছে আমাৰ মাজত মই একচুৱেলি সেইটো হোৱা নাই এনেকুৱা সংগত আছিলোঁ আৰু দাদাও মোক ঘৰৰ পৰা কৈছিলে যে সেইবিলাক যাতে হ'ব নালাগে যি হ'বলৈ হৈ গৈছে সেইটো যাতে আৰু নেক্সট যাতে নহয় গম পায় আৰু যাতে নলয়োধ কৰো যাতে মই যাম কিছুমান এৰিয়াত যাম মই আছো মই মানুহৰ মাজত উদাহ বসাহ কৰিম এইটোৱেই কথা ঠিক আছে মই সেইখিনি জনালো আপোনালোকে মোৰ এইটো